দৃষ্টিহীন পিতা মাতাৰ আচলৰ ধন কচোন বাচা শুনো তোৰ মুখেৰে কিমান দূৰ পালোহি আমি পিতা বাচা আমি এতিয়া অ পিতা আমি এতিয়া অযোধ্যাৰ দক্ষিণ প্ৰান্তৰ সীমামূলীয়া অৰণ্যৰ মাজত অৰণ্য আই তই তই আমাৰ জীৱনত
সঁচা কথা বাছা তই আমাৰ বাবে আৰু কিমান কষ্ট কৰিবি আমি আমি অপৰাধী তোৰ ওচৰত আমি তোৰ কলঙ্ক হৈ কিমান যে শাস্তি দিছো বাছা কিমান যে শাস্তি দিছো বয়স আছে তই বৰ ডাঙৰ কথা ক'বলৈ শিকিলি বাছা তই বৰ ডাঙৰ কথা ক'বলৈ শিকিলি এৰা জীৱনেই শিকালে তোক যি সময়ত তোৰ সমনীয়াই হাঁহি ধেমালি ৰহস্যৰে জীৱন উপভোগ কৰিছে সেই সময়ত তই আমাক জীয়াই ৰাখিবলৈ জীৱনে সংগ্ৰাম কৰিছ হাবিয়ে বননিয়ে বিচাৰিছ দুৱাৰে গৈ ভিক্ষা মাগিছ কেতিয়াবা ভোকত কেতিয়াবা অনিদ্ৰাত তোৰ জীৱনে পাৰ হৈছে বাছা যাৰে ৰহে ৰ'দে বৰষুণে তিতি বুঢ়ী ইমান কষ্ট কৰি তই আমাক কিয় জীয়াই ৰাখিছ বাছা কিয় বাছা তইতো কৈছিলি আমি এতিয়া অযোধ্যাৰ দক্ষিণ প্ৰান্তৰ সীমামূৰীয়া অৰণ্যৰ মাজত কিন্তু কথা বাছা শুনা নাই কোনো পশু পক্ষীৰ মাত সন্ধ্যা নামিল নেকি বাছা ধৰাৰ বুকুলৈ বাছা Oh,
মোৰ শৃংখলা আশ্ৰমত হোৱা নাই ফল মূলৰ অভাৱ। তথাপিতো